সুবাখনৰ দত্তৰ প্ৰিয়ংকা ভৰালী এগৰাকী বাচিব লাগে, দীক্ষু আৰু মৌচুম গগৈ, তাৰপিছত বৰ্ণালী কলিতা আৰু ভিতালী দাস, আশুজ বৰপাত্ৰ নীল আকাশ দুইটাই ভাল, শিশু কাশ্যপ আৰু কুসুম কল্লাস, সামান্তিকা শৰ্মা আৰু ৰিম্পী, যে প্ৰস্তুতি পৰাশৰ আৰু বৰ্ষায়ণী বিষয়া, ফেভৰেট জুবিন গাৰ্গ আৰু পাপন, লাষ্টকে শ্বাহৰুখ খানৰ অক্ষয়, দীপিকা পাডুকনৰ প্ৰিয়ংকা চোপ্ৰা, কংগনা ৰাণাৱতৰ কেটৰিনা কেফ, নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধী। এইবাৰ আমি আহিছোঁ ৰেপিড ফায়াৰ ৰাউণ্ড, চ' এইবাৰ আপুনি স্পীডত এনচাৰ দিব লাগিব, কিমান স্পীডত এনচাৰ দিব পাৰে চাম। ঠিক আছে, অ'কে, অলপ আজি চেঞ্জ কৰিছোঁ মই, আগৰ ৰেপিড ফায়াৰ আছে, অলপ বেলেগ আছে আপোনাৰ তাতে, কিবা কিবি অলপ বেলেগ আছে, মানে মছলা দি দিছে, মছলা দিছোঁ, আগতে আছে, আগৰো মছলা আছে, আজি আৰু অলপ বেলেগ মছলা দিছোঁ। চবে ৰেপিড ফায়াৰটোক চবে সীমান্ত শেখৰক পালে বহুত মছলা খানি দিয়ে, নাই মই ইমান বেছি মছলাও দিয়া নাই বাৰু, অলপ দি আছোঁ। ঠিক আছে, এতিয়া প্ৰথমতে মই আপোনাক সুধিব বিচাৰিছোঁ, আপুনি ছিংগাৰ নহ'লে কি হ'লহেঁতেন? মই যদি ছিংগাৰ নহ'লোহেঁতেন মই নাজানো মই কি হ'লোহেঁতেন, হয় নেকি? মই সদায় ছিংগাৰ হ'বই চেষ্টা কৰিছোঁ, সদায় ছিংগাৰ, অ'কে। এতিয়া বৰ্তমান সময়ত অসমৰ আটাইতকৈ ধুনীয়া অভিনেত্ৰীগৰাকী প্ৰীতি কংকানৰ বাহিৰে আপোনাৰ হিচাপত? আচ্ছা, তুমি মাৰিব বিচাৰিছা নেকি? নহয় মই কৰিছোঁ ন, আপোনাৰ আপোনাৰ পচন্দ ন, ধৰি লওক আপোনাৰ মোৰ পচন্দৰ ছোৱালী যদি বহুত কেইজনী ছোৱালী আছে, গোটেইকেইজনী ধুনীয়া দেখোন, আপোনাক এগৰাকী যদি বাচিব দিয়ে ন? না না, প্লিজ ডোন্ট, মই এগৰাকী বাচিব নোৱাৰিম এতিয়া, বিকজ গোটেইকেইজনী ধুনীয়া, কিয় নোৱাৰে? আচ্ছা চোৱা, মই যদি কোনোবা এজনী বাচি দিওঁ বাকীকেইজনী মোক বেয়া পাব ন, আপোনাৰ পাৰ্চনেল ফেভৰেট থাকিব, খাওঁ কেনে, মই থাকিলেও মই ক'ব নোৱাৰিম নেপিড পেনিট, এইটো মানে তুমি একদম চূড়া লৈ লৈছা, মই কৈছো অসমীয়া যিমানখিনি নকলে আপুনি প্ৰীতি কংকনা কৈ দিলেহেঁতেন, প্ৰীতিটো ধুনীয়া হয়, ধুনীয়াটো ধুনীয়া বুলি ক'ব লাগিব, কিন্তু ধুনীয়া হয় মানে বাকী এক্ট্ৰেছ কেইজনীতো গোটেইখিনি ধুনীয়া নহয়, এতিয়া তুমি যদি চোৱা বৰষা বাই, চি ইজ বিউটিফুল, নিশিতা ইজ বিউটিফুল, আৰু নতুন কেইজনীতো ধুনীয়াই গোটেইকেইজনী, তাৰমানে কি জানো, মই ৰবিদাক, ৰবি শৰ্মা ৰবিদাক সুধিছিলোঁ, ৰবিদাক মই এইটোও দিয়া নাছিলোঁ যে আমাৰ মৈত্ৰেয়ী বাৰ বাহিৰত, তেওঁ কৰিছে মৈত্ৰেয়ী মৈত্ৰেয়ী, যি কি নহওক, অ'কে বাৰু, সীমান্ত দাদা এইটো কুৱেশ্যনৰ এনচাৰ তাৰমানে অলপ তেনেকৈ কৰিছে, উপায় নাই, নাই কি তেনেকৈ দিছে ভাই, গোটেইকেইজনী ধুনীয়া, মোক ক'বলগীয়া কি আছে, হয় ঠিক আছে, ঠিক আছে, অ'কে অ'কে, ঠিক আছে। টেলিভিশ্যন অল ইউটিউব কোনটো বেছি চাই ভাল পায় বৰ্তমান? মই ইউটিউব চাওঁ, ইউটিউব, বঢ়িয়া, ভাল লাগিছে। ফেচবুক আৰু ইনষ্টাগ্ৰাম? ইনষ্টাত মই বেছি এক্টিভ থাকোঁ, ইনষ্টাগ্ৰাম, আৰু আপোনাৰ ইনষ্টাগ্ৰাম ভেৰিফাই, ভেৰিফাই দাওঁ, কেনেকৈ ভেৰিফাই কৰাইছে বহুতে, সেইটো নিজে আহি যায় আচলতে, ভেৰিফিকেশ্যন লিংক, আপোনাৰতো বহুত আগতে আহিছে চাগে ন? বহুত আগতে আহিছে, হোৱা নাই অসমৰ বহুত, তেনেহ'লে হোৱা নাই, আপোনাৰ এটা ভাল আহিছে, ভাল লাগিছে, যি কি নহওক। তাৰপিছত সেই আপোনাৰ হিচাপত এইটো কিন্তু দিব দে, আপোনাৰ সেই অসমৰ আটাইতকৈ ধুনীয়া প্ৰতিভাৱান ফিমেল ছিংগাৰ দুগৰাকী কওক, আপুনি এগৰাকী ধুনীয়া আৰু প্ৰতিভাৱান, আৰু প্ৰতিভাৱান দুটা আছে, টেলেণ্টো আছে আৰু আপোনাৰ দেখাটো ভাল, আপোনাৰ হিচাপত দেখাটো ভাল ন, তুমি দেখাত ভালটো বেছি গুৰুত্ব দিছা, মই দিয়া নাই, মই প্ৰতিভা দিছোঁ, মই প্ৰতিভা দিছোঁ। আচ্ছা দেখাত ভাল বুলি ক'লেতো তোমাৰ মই আৰু এক্সট্ৰা আছে ন, আপোনাৰ এক্সট্ৰা আৰু বেলেগ এটা আহি আছে, মোৰ কুৱেশ্যন আছে, মই সেইটো আপোনাৰ অল টাইম ফেভৰেট, সেইটো সুবাসনাটো দেখাত ভাল, তাই ধুনীয়া আৰু ভাল ছিংগাৰ, অঁ ঠিক আছে, কৈ দিয়া, প্ৰিয়ংকা ভৰালী দেখিবলৈ ধুনীয়া, ভাল গায় তাই, তাৰপিছত হ'ব আৰু লাগিব নেকি, নালাগে, আৰু বহুত আছে, কিন্তু এগৰাকী ক'লে কথা, অ'কে ঠিক আছে। তাৰপিছত প্ৰিয় ঠাই আপোনাৰ? মোৰ প্ৰিয় ঠাই দুখন, মোৰ জন্মস্থান টিহু আৰু ডিব্ৰুগড়। প্ৰিয় খাদ্য? আলু পিটিকা, দালি আৰু ভাত। প্ৰিয় ৰং? ৰঙা। প্ৰিয় ব্যক্তি? মোৰ মা দেউতা। প্ৰিয় খেল? বেডমিণ্টন। প্ৰিয় জন্তু? জন্তু এনিমেল, জন্তু প্ৰিয় জন্তু কেনেকৈ থাকিব পাৰিব কৈছে আপোনাৰ, এনেকুৱা কুকুৰ একদম দেখিব নোৱাৰো, দেখিব নোৱাৰো, বাকী জন্তুবোৰ প্ৰিয় বুলিয়ে ক'ব লাগিব, ভাল লগা পাৰ্টিকুলাৰ নাই, পাৰ্টিকুলাৰ একো নাই, অ'কে অ'কে। এতিয়া আপোনাৰ অল টাইম ফেভৰেট এক্টৰ এণ্ড এক্ট্ৰেছ আপোনাৰ ভাল পাব অসমৰ পৰা, এগৰাকী মেল ফিমেল আৰু বলিউডত? ফিমেল বুলি ক'লে মোৰ ফেভৰেট ফিমেল এক্ট্ৰেছ অসমত এগৰাকী অল টাইম, আৰু অল টাইম বুলি ক'লে এগৰাকী আছে প্ৰস্তুতি পৰা, প্ৰস্তুতি পৰা, মেল, চ' মেল বুলি ক'লে আমি যতীন দাক ক'ব পাৰোঁ, যতীন, যতীন বৰা, যতীন দাৰ। বলিউডৰ? বলিউডৰ মই শ্বাহৰুখ খানৰ মুভি খুব চাওঁ, শ্বাহৰুখ খানৰ খুব ভাল পাওঁ, আৰু মই আগতে মই জুহি চাৱলাক খুব ভাল পাইছিলোঁ, চি ইজ ফেণ্টাষ্টিক গুড এক্টৰ, চাই থাকোঁ সেইটো, চবেই ভাল লাগে। আৰু ছেম উইথ ছিংগাৰ, অল টাইম ফেভৰেট ছিংগাৰ আপোনাৰ? অল টাইম ফেভৰেট ছিংগাৰ অসমৰ যদি কওঁ তেতিয়াহ'লে বহুত কেইজন আছে আচলতে, হা, কিন্তু আপোনাৰ বিৰাট
ভাল পায় আপনি? মই বিরাট ভাল পাও, চা মই গোটেইকেইজন সিঙ্গারক বহুত বেছি, তার মাজতো মানে কোনবাজক বেছি ভাল পায় এনেকুৱা নহয়, সবরে গান এটা এটা ভাল লাগে। মই ভূপেন্দার এটা গান খুব ভাল লাগে, জুবিনদার দুটামান গান ভাল লাগে, পাপন দার দুটামান গান ভাল লাগে, সবরে ভাল লাগে। আর ফিমেল সিঙ্গার বিলাকৰ তেনেকুৱা, ফিমেল সিঙ্গার ফিমেল কোন আছে? ফিমেল দেব নাই আপনি আছে গোটেইকেইটা, সুভাষণ আছে, এটি আছে, প্রিয়ঙ্কা আছে, আর কোন আছে, তার কিটা আছে। তারপর বলিউডত, বলিউডত তো কই দরকার না, শ্রেয়া, শ্রেয়া ঘোষালের গান, শ্রেয়া ঘোষাল অল টাইম ফেভারিট, অল টাইম ফেভারিট। আর মেল, মেল ইজ অলওয়েজ এস পি বালাসুব্রমণ্যম, এস পি বালাসুব্রমণ্যম। আপনার মেনে পিয়ার গ্যার গান বিলাক দিয়ে গেছিল, মেনে পিয়ার গ্যার, তুমসে মিলনে কি তামন্না হে, প্যার কা ইরাদা হে, আর এক বাদা হে জান। আর আপনার কারেন্ট ফেভারিট কিবা সং আছে যদি? রিসেন্ট আপনি বহুত শুনি আছে, বিরাট ভাল লাগে। মই অসমীয়ার এই গানটো মই খুব শুনো, খুব ভাল লাগে। সুরেখা সেত্রী এটা নতুন গান আছে, নতুন মায়া কসুবাসা, ও নেপালি কচুমা, এ নেপালি ভাইলি আসামিয়া হুমা, এটা লব পুরনি হল, বাবা বিসারু মরমরে। এই গানটো মই খুব শুনো, খুব সুন্দর, বড় টাইম হল আর উলাব, টাইম হল, টাইম হল। আর আপনার হিন্দি কিবা আছে? বহুত শুনি আছে আপনি, বিরাট ভাল। আপনার রিসেন্ট হিন্দি মই গানটো খুব শুনো, তুঝকো মে রখ লু ইহাঁ হাবাই, জহাঁ পে তেরি হমেরা ইয়কীন, এটা খুব সুন্দর। যা ফেরিমিন সেজলর হাওয়াই, হ্যাঁ হাওয়াই। তার আপনার ফেভারিট মিউজিক ডাইরেক্টর অসম আর বলিউডর? বলিউড ইজ অফকোর্স ইজ প্রীতম, প্রীতম। আর অসমর মিউজিক ডাইরেক্টর মানস রবীন, মানস রবীন। আর আপনার অল টাইম ফেভারিট ফিল্ম বলে কলে আপনার যখন বহুত বেছে অসমিয়া, অসমিয়া সিনেমা যদি কোন যদি অল টাইম ফেভারিট ফিল্ম হিয়া দিয়ানিয়া। আর বলিউডের আটাইতক ফেভারিট যখন মুভি মানে বহুত বার চাইছো, সেখন হচ্ছে ভুল ভুলাইয়া, ভুল ভুলাইয়া, হরর, হরর কমেডি, হরর কমেডি, হরর কমেডি, খুব সুন্দর সুন্দর, বিরাট ভালো। ভুল ভুলাই যে তাক রাজপালে দেবে যে রঙা হয়ে আছে, সেই শটটো মানে বহুত বার চাইছো এতিয়ালৈকে। অক্ষয় জি লাস্টত এটা চর মারি দি, মে নাহা সেকতা হু, তু ইতনে দিন সে নাহা নেই, বস পানি সে বচ কে রহনা, পানি পানি, গুলি গুলি, পানি সেনা লট চুকি হ্যায়, কণ্ঠশিল্পীবিলাকৰ ভিতৰত আপোনাৰ ভাল লগা দুগৰাকী মেল ফিমেল কব লাগে, মেল দুগৰাকী ফিমেল দুগৰাকী, আপোনাৰ ভাল লাগিছে তেওঁলোকৰ মিউজিক? মিউজিক যদি গান গোৱা হিচাপে, গান গোৱা হিচাপে তোমাৰ নতুন নীলৰ গানবোৰ খুব ভাল লাগে, হয় সি খুব ভাল গাই আছে। তারপর ছোয়ালী বলে কলে সুরেখার গানকিটা খুব ভাল আছে, তাই খুব ভাল গাই আছে, বাকি মোর চকুত পড়া নাই এটা, চকুত পড়া নাই ন। আর তারপর সেম উইথ অ্যাক্টর আর অ্যাক্ট্রেস আপনার কোনোবা নতুন প্রজন্ম? প্রীতি, প্রীতিয়ে করে আছে, তাই নতুন, তাই ভাল করে আছে। অ্যাক্টর বলে কলে মই অ্যাকচুয়ালি আছে অ্যাক্টর, কিন্তু মোর মানে কি মই মই মানে কাক কম এটা এই কনফিউজ হয়ে গেছো, মানে বহুত কেজন আছে, বহুত কেজন অ্যাক্টর আছে, আপনার মনে পড়া নাই এটা, মোট নামটা মনত পড়া নাই, নামটা মনে পড়া নাই। ওকে, শেহতে কই চা এখন অসমীয়া ছবি, এখন হিন্দি ছবি আপনি হলত চা? অসমীয়া ছবি মই এখনো চা নাই এতিয়ালৈকে, কেতিয়ালৈকে? একসেপ্ট, একসেপ্ট এখন ভিলেজ, ভিলেজ রকস্টার, তার আগতে বহুত আগতে চাইছিল না চা? বাকিখান মুভি মানে সাবলে যাওয়া নাই, সাবলে যাওয়া নাই। এখন মুভি মানে বহুত ভাল হয়েছিল বলে শুনেছিল, সেখন হয়েছে দূরদর্শন বলে, যেখান মুভি দূরদর্শন, দূরদর্শন সেখন মুভি বিরাট ধুনিয়া হয়েছিল, মানে সাবলে নাপালে, সাবলে নাপালে। আর বাকি মুভিবিলাকক মই আই ডু নট গিভ মোর ইম্পর্টেন্স, মই নাভাবো যে বহুত ভাল হয়েছে, বহুত ভাল হলে বহুত দর্শক গলে তেন সাবলে। আর আমার ভিলেজ রকস্টার কেন কবলে, সেখন কেন কবলে, ফ্যান্টাস্টিক, বড়িয়া মুভি, তুমি যদি মুভি বুঝি পড়ে তাহলে এখন ভাল, যথেষ্ট ভাল মুভি, এক্স্যাক্টলি। আর আপনার আছে মাস্টারপিস হিন্দি? হিন্দি মই সব মুভি চাইছো, লাস্ট কি চাইছো, লাস্ট, লাস্ট কইছো লাস্ট, একি লাস্ট রবা, লাস্ট কোনখান চালে মই লাস্ট কি চালে নাকি নাই চা, তার আগত চাইছে, তার আগত চাইছো, কি হইছিল, পদ্মাবত, পেডম্যান, ও ইয়েস পদ্মাবত, পেডম্যান দুখন চাইছো মই, দুখন চাইছো, কোনখন আগত চালো পাহৰি লৈছিল, পেডম্যান, পেডম্যান আৰু পদ্মাবত দুখন, পদ্মাবতৰ পিছত পেডম্যান আহিছিল, আৰু মই পেডম্যান লাষ্ট চাইছো, পেডম্যান লাষ্ট চাইছো, তাৰ পিছত চোৱা নাই। ওকে ওকে, এতিয়া আপোনাৰ কেতিয়া বেছি কিবা কব না, কোৱা কব, আপোনাৰ কেতিয়া বেছি খং উঠে? মোৰ কেতিয়া বেছি খং উঠে? খং আছে যেতিয়া থিংস মোৰ মতে নহব, খংটো আছে চাগে, খং পুৰা মনে কারণে মই নিজে ভাবা মতে যেটা কামবোৰ নহয় নজাগে, মই বুম খং উঠে, নিজের উপর খং উঠে, বেলেগের উপর খং উঠে,
মই তেনেকুৱা আৰু অকণমান কেতিয়াবা খং উঠে আৰু। ঠিক আছে, এইবাৰ মেইন ৰেপিড ফায়াৰ কেইটামান আহি আছে, মেইন ৰেপিড ফায়াৰ আৰু ৰেপিড ফায়াৰ আছে, জুই জ্বলাম অলপ ভাই। ঠিক আছে, আপোনাৰ তাৰমানে ইয়োৰ ফেভৰেট হিচাপত ক'ব লাগে, দুজনৰ নাম ক'ম, দুগৰাকীৰ তাৰে অৰ আছে হা। আপোনাৰ ফেভৰেট, বেছি ফেভৰেট আৰু সুবাসনা দত্তৰ প্ৰিয়ংকা ভৰালী এগৰাকী বাচিব লাগে, অৰ আছে সুবাসনা। তাৰপিছত দীক্ষু আৰু মৌচম গগৈ, মৌচম। তাৰপিছত বৰ্ণালী কলিতা আৰু ভিতালী দাস, ভিতালী দাস। তাৰপিছত আশুজ বৰপাত্ৰ আৰু নীল আকাশ, দুইটাই ভাল, নীল নীল ক'ব পাৰি। অ'কে, তাৰ ভিগু কাশ্যপ আৰু কুসুম কল্লাস, তুমি কনফিউজ কৰি যাবগৈ, দুইটাই ভাল দেখোন। আপোনাৰ আপোনাৰ ভিগু, ভিগু, অ'কে। তাৰপিছত নেক্সট আপুনি আপোনাৰ আপোনাৰ গানত ধৰি লওক কোনগৰাকীক অভিনেত্ৰী হিচাপে ল'ব বিচাৰিব, ধৰক প্ৰীতি কংকনা আছে বাৰু, প্ৰীতিক বাদ দিছা মানে, তেওঁ থাকিবই, তেওঁ থাকিবই, ধৰক নেক্সট যদি কৰিব বিচাৰে আৰু সামান্তিকা শৰ্মা আৰু ৰিম্পি দাস কাৰ লগত অভিনয় কৰিব বিচাৰিব, ৰিম্পি। তাৰপিছত অমৃতা গগৈ আৰু মুন্মি ফুকন, মুন্মি আৰু অমৃতা দুজনে মোৰ ভাল, মোৰ লগত মই দুটাৰ লগতে কৰিব বিচাৰিম। ঠিক আছে, প্ৰস্তুতি পৰাশৰ আৰু বৰ্ষায়ণী বিষয়া, দুইটাৰ লগতে কৰিব বিচাৰিম, দুইটাই ভাল। ডোণ্ট জাষ্ট পুট মি ইন টু দিছ থিংছ, চব প্ৰস্তুতি বা আৰু বৰষা, বোথ আৰ ফেণ্টাষ্টিক এণ্ড অসম, মই দুটাৰ লগতে কাম কৰিম, সেইকাৰণে দুগৰাকীকে মই দিছোঁ, বেলেগৰ লগতে কৰা নাই। তাৰপিছত যতীন বৰা, ৰবি শৰ্মা, আপোনাৰ ধৰি লওক আপোনাৰ প্লেবেক যতীন বৰা, সেই তাৰপিছত আপোনাৰ পাৰ্চনেল ফেভৰেট জুবিন গাৰ্গৰ পাপন, পাৰ্চনেল ফেভৰেট পাপন, পাপন। তাৰপিছত সেই এতিয়া আপোনাৰ প্লেবেক যদি কৰিব বিচাৰে, কাৰ হৈ কৰিব বিচাৰিব, বলিউডৰ কথা কৈছোঁ মই, চলমান খান আৰু আমিৰ খান কাৰ কাৰণে প্লেবেক, অল দেম অল দুজনৰ কাৰণে কৰিব বিচাৰে, নাই এজন টু ৰেপিড ফায়াৰ, আপুনি এগৰাকী যদি চলমান, চলমান খান, অ'কে। শ্বাহৰুখ খান আৰু অক্ষয়, শ্বাহৰুখ, শ্বাহৰুখ। তাৰপিছত বৰুণ ধান আৰু টাইগাৰ, টাইগাৰ শ্ৰফ, বৰুণ। তাৰপিছত ঋতিক ৰোশনৰ আপোনাৰ সেই ৰণবীৰ কাপুৰ, ৰণবীৰ কাপুৰ, ৰণবীৰ কাপুৰ। তাৰপিছত আৰু আপোনাৰ ইয়োৰ ফেভৰেট এক্ট্ৰেছ এগৰাকী বাচিব লাগে, দীপিকা পাডুকনৰ প্ৰিয়ংকা চোপ্ৰা, দীপিকা পাডুকন। আলিয়া ভাটৰ অনুষ্কা শৰ্মা, অনুষ্কা শৰ্মা। কংগনা ৰাণাৱতৰ কেটৰিনা কেফ, কেটৰিনা কেফ। নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধী, নৰেন্দ্ৰ মোদী, এইটো ইজি নেকি, সেইটো বহুত ইজি, যি কি নহওক সুন্দৰকৈ এনচাৰ দিলে। চ' থেংক ইউ চ' মাছ ফৰ গ্ৰেট ৰেপিড ফায়াৰ, থেংক ইউ, থেংক ইউ চ' মাছ।